আমি নলো সেক্রেটারি প্রেসিডেন্ট হব লাগব। সেক্রেটারি প্রেসিডেন্ট সহি করার কারণে আমার এটু হয়েছে। সেক্রেটারি প্রেসিডেন্ট যদি সহি না করে আমার কেতিয়াও নহলে। আর এনিয়ন আছে না, এনিয়ন আমার সহি লাগে, সহি করেছে। এনিয়ন সহি করার কারণে পয়সা সোমাইছে। আমার দরমা পয়সা 15 দিন 20 দিন লাগে সোমাবলে। আর এইটো কেনেকা পটক দিনে কাগজত পটকলে সোমাই গল। ইতিমধ্যে আপোনালোকে নিশ্চয় সাধারণ ৰাইজে হ'ব জানে এই বিষয়টো, যে যেটো দুৰ্যোগসৱ আমাৰ আহি আছে। অসমৰ চাহ শ্ৰমিক যিটো ৰাইজ প্ৰতি বছৰে 20% বনাছ তেওঁলোকে পাই আহিছে। ইতিমধ্যেও তেওঁলোকে আশা কৰিছিলে যে 20% বনাছ তেওঁলোকে কোম্পানীৰ পৰা লাভ কৰিব, কিন্তু কেইবালানি তেওঁলোকে আলোচনা কৰাৰ পাছতো কোম্পানী তাৰপিছত চাহ শ্ৰমিক সংঘই আলোচনা কৰিলে, সাধাৰণ শ্ৰমিক ৰাইজক অৱগত কৰালে যে তেওঁলোক কোম্পানীৰ কিবা কাৰণত লছ হৈছে, তেওঁলোকৰ ঘাটি হৈছে, তেওঁলোকে 20% বনাছ একেটা কিস্তিত দিব নোৱাৰে, তেওঁলোকে দুটা কিস্তিত দিয়াৰ কথা কৈছিলে। কিন্তু শ্ৰমিক ৰাইজে সেই বিষয়টো মান্তি নহ'ল। যোৱাকালি এইখন বাগানৰে এটা বাগিচা, পানীতোলা চাহ বাগিচা, তাতো তেওঁলোকে শ্ৰমিকে বাগিচা বন্ধ কৰি তেওঁলোককো 15% দিয়াৰ যিখিনি কথা কৈছিলে তেওঁলোকে মান্তি নহ'ল। আজি কি হ'ল, কোনো জাননী প্ৰেৰণ নকৰাকৈ মটৰ চাহ বাগিচা কৰ্তৃপক্ষই প্ৰতিজন যিবোৰ শ্ৰমিক আছে, শ্ৰমিকৰ যিটো বেগ একাউণ্ট আছে তাত 15% বনাছ এটা কিস্তি, মানে 15% যিটো কিস্তি হয় সেই কিস্তিটো তেওঁলোকক কোনো জাননী প্ৰেৰণ নকৰাকৈ তেওঁলোকৰ একাউণ্টত পইচাখিনি সোমাই দিয়া হৈছে। তাৰ কাৰণে তেওঁলোকে খুব ক্ষোভিত হয় আজি বাগিচা কাৰ্যালয় ঘেৰাও কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Store-তো পাব এই নিউজ 18 এপ।